আপুনি কেতিয়াও কল্পনা কৰিব নোৱাৰা এক ঘটনা দুজন ব্যক্তিয়ে আৰম্ভ কৰিব এখন দেশ আপুনি নিজৰ পছন্দৰ ঘৰ সাজিবলৈ ৰিজৰ্ট বা ফাৰ্ম হাউচ সাজিবলৈ ভূমি ক্ৰয় কৰা হয়তো নিশ্চয় শুনিছে কিন্তু নিজৰ এখন দেশ বনাবলৈ এইবাৰ ভূমি ক্ৰয় কৰিলে দুজন ব্যক্তিয়ে দেশ আৰম্ভ কৰিবলৈ ক্ৰয় কৰিলে সমগ্ৰ কেৰিবিয়ান আইলেণ্ড মাত্ৰ এবছৰৰ ভিতৰত নিজৰ সপোনক বাস্তৱ ৰূপ দিলে দুই ব্যক্তিয়ে যি ভূখণ্ডৰ থাকিব নিজা পতাকা আৰু এখন চৰকাৰ দুই ব্যক্তিয়ে ক্ৰাউড ফাণ্ডিঙৰ জৰিয়তে এটা সমগ্ৰ কেৰিবিয়ান আইলেণ্ড ক্ৰয় কৰিলে দীপৰ গৰাকী হোৱাৰ সপোন দেখা দুই ব্যক্তিয়ে অতি শীঘ্ৰে আৰম্ভ কৰিব নিজৰ দেশ এই ব্যক্তি দুজনৰ অদ্ভুত সিদ্ধান্তই সমগ্ৰ বিশ্বজুৰি লাভ কৰিছে চৰ্চা নিজৰ দেশ আৰম্ভ কৰি নতুন পদ্ধতিৰে দেশ চলাব দুই ব্যক্তিয়ে এই মাইক্ৰোনেশ্যনক আন্তৰ্জাতিক সম্প্ৰদায়ে এতিয়ালৈকে আনুষ্ঠানিকভাৱে স্বীকৃতি প্ৰদান কৰা নাই ইণ্টাৰনেশ্যনেল ডেস্ক টাইম এইট আপুনি কেতিয়াও কল্পনা কৰিব নোৱাৰা এক ঘটনা দুজন ব্যক্তিয়ে আৰম্ভ কৰিব এখন দেশ আপুনি নিজৰ পছন্দৰ ঘৰ সাজিবলৈ ৰিজৰ্ট বা ফাৰ্ম হাউচ সাজিবলৈ ভূমি ক্ৰয় কৰা হয়তো নিশ্চয় শুনিছে কিন্তু নিজৰ এখন দেশ বনাবলৈ এইবাৰ ভূমি ক্ৰয় কৰিলে দুজন ব্যক্তিয়ে দেশ আৰম্ভ কৰিবলৈ ক্ৰয় কৰিলে সমগ্ৰ কেৰিবিয়ান আইলেণ্ড মাত্ৰ এবছৰৰ ভিতৰত নিজৰ সপোনক বাস্তৱ ৰূপ দিলে দুই ব্যক্তিয়ে যি ভূখণ্ডৰ থাকিব নিজা পতাকা আৰু এখন চৰকাৰ দুই ব্যক্তিয়ে ক্ৰাউড ফাণ্ডিঙৰ জৰিয়তে এটা সমগ্ৰ কেৰিবিয়ান আইলেণ্ড ক্ৰয় কৰিলে দীপৰ গৰাকী হোৱাৰ সপোন দেখা দুই ব্যক্তিয়ে অতি শীঘ্ৰে আৰম্ভ কৰিব নিজৰ দেশ এই ব্যক্তি দুজনৰ অদ্ভুত সিদ্ধান্তই সমগ্ৰ বিশ্বজুৰি লাভ কৰিছে চৰ্চা নিজৰ দেশ আৰম্ভ কৰি নতুন পদ্ধতিৰে দেশ চলাব দুই ব্যক্তিয়ে